নমস্কাৰ বন্ধুবিসকল, বাস্তৱিক গছনৰ নতুন এটা ভিডিঅ'লৈ মই আপোনালোকক স্বাগতম জনালোঁ। বন্ধু বান্ধৱীসকল, এতিয়াৰ পৰা আপোনালোকে মোবাইলত কোনো ধৰণৰ ৰিচাৰ্জ কৰিব নালাগে। হয় বন্ধুসকল, ঠিকে শুনিছে, আপোনালোকৰ মোবাইলত মই ৰিচাৰ্জ কৰি দিম। কিন্তু তাৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব লাগিব আৰু ভিডিঅ'সমূহ সম্পূৰ্ণকৈ চাই ভিডিঅ'সমূহৰ যোগেদি আপোনালোকে কি বুজি পালে সেয়া কমেণ্টত লিখিব লাগিব আৰু মই সেই কমেণ্ট চাই আপোনালোকৰ 10 জনক নিৰ্বাচন কৰিম আৰু সেই 10 জনৰ 25 তাৰিখে মই আপোনালোকৰ মোবাইলত ৰিচাৰ্জ কৰি দিম। আৰু আপোনালোকে যদি ভাবে যে চেনেলটোৰ কাৰণে আৰু কিবা কৰোঁ, তেনেহ'লে আপোনালোকে যদি চেনেলটো শ্বেয়াৰ কৰে আৰু আপোনাৰ লগৰ 10 জনক ভিডিঅ'সমূহ চোৱাব পাৰে, তেনেহ'লে আপোনালোকক নিৰ্বাচন কৰা হ'ব আৰু বছৰেকত 1 প্ৰতিনিধিক নিৰ্বাচন কৰি 1 গ্ৰাহকক নিৰ্বাচন কৰি এটা এণ্ড্ৰইড মোবাইল ফ্ৰীকৈ দিয়া হ'ব। নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি মই আলোচনা কৰিবলৈ লোৱা প্ৰধান বিষয়টি হৈছে চেণ্টেন্স। হয় বন্ধু বান্ধৱীসকল, বহুতে কৈ আছিলে যে মোক চেণ্টেন্স সম্পৰ্কত একোটা ভিডিঅ' বনাওক, গতিকে মই আজি চেণ্টেন্স সম্পৰ্কত একোটা ভিডিঅ' প্ৰস্তুত কৰিলোঁ। গতিকে বন্ধু বান্ধৱীসকল, অকণো সময় পলম নকৰাকৈ পলক আমি চেণ্টেন্স সম্পৰ্কে জ্ঞাত হওঁ। তোমালোকে নিশ্চয় জানা বহুতেই যে চেণ্টেন্স কাক কয়, বাক্য কি। বাক্য হৈছে শব্দৰ সমষ্টি, শব্দৰ সমষ্টিয়ে হৈছে বাক্য। গতিকে বাক্যৰ প্ৰকাৰ সম্পৰ্কে প্ৰথমতে জানি লওঁ। আমি বাক্যসমূহ 5টা ভাগত ভাগ কৰিব পাৰোঁ। এছাৰ্মেটিভ চেণ্টেন্স, ইণ্ট্ৰগেটিভ চেণ্টেন্স, ইম্পেৰেটিভ চেণ্টেন্স, অপটেটিভ চেণ্টেন্স আৰু এক্সক্লেমেটৰী চেণ্টেন্স। এতিয়া এই 5 প্ৰকাৰৰ বাক্যৰে সম্পূৰ্ণ বিষয়টোৱে গঠন হয়। গতিকে বন্ধুসকল, আজি আমি এই 5 প্ৰকাৰৰ চেণ্টেন্স কেনেধৰণে গঠন হয় সেই সম্পৰ্কত থুলমূলকৈ জানিম। প্ৰথমতে আহিলোঁ আমি এছাৰ্মেটিভ চেণ্টেন্সলৈ। এছামেটিভ চেণ্টেন্সক ডিক্লেৰেটিভ চেণ্টেন্স বুলিও কোৱা হয়। এছামেটিভ মানে হৈছে বৰ্ণনামূলক, অৰ্থাৎ বৰ্ণনামূলক বাক্য। যি চেণ্টেন্সে সাধাৰণতে কোনো ঘটনা বৰ্ণনা কৰে, যি চেণ্টেন্সে বন্ধুসকল কি কৈছে, কোনো ঘটনা বৰ্ণনা কৰে, তাকে এছামেটিভ চেণ্টেন্স বুলি কোৱা হয়। মেন ইজ মৰ্টেল, মানুহ মৰণশীল, বাৰ্ডছ ফ্লাই, চৰাই উৰে, কিবা এটা ঘটনা কৰিছে ন, ইয়াত যিকোনো এটা ঘটনা ঘটিছে, মানুহ মৰে, এইটোতো ঘটনা হয়নে হয়নে নহয়, বাৰ্ডছ ফ্লাই, চৰাই উৰে, এইটো এটা ঘটনা হয়। গতিকে এনেকুৱা ধৰণৰ ঘটনামূলক বাক্যবিলাককে কি বুলি কৈছে, এছামেটিভ চেণ্টেন্স বুলি কোৱা হয়। আৰু বাক্যৰ শেষত কি হয়, এছামেটিভ চেণ্টেন্স ধৰি পাবলৈ হ'লে তোমালোকে দশমিক পঢ়ে, মানে কি হয়, বিন্দু এটা দশমিক এটা পঢ়িব, সেই দশমিকটো থাকিলে তোমালোকে গম পাবা যে এছামেটিভ চেণ্টেন্স হ'ব পাৰে। দ্বিতীয়তে আহিলোঁ এতিয়া আমি ইণ্ট্ৰগেটিভ চেণ্টেন্স। ইণ্ট্ৰগেটিভ চেণ্টেন্স, যি চেণ্টেন্সত কোনো প্ৰশ্ন সোধা বুজায় তাকে ইণ্ট্ৰগেটিভ চেণ্টেন্স বুলি কোৱা হয়। যি চেণ্টেন্সৰ যোগেদি আমি কোনো ধৰণৰ যদি প্ৰশ্ন সোধা বুজায় সেই চেণ্টেন্সবিলাককে আমি ইণ্ট্ৰগেটিভ চেণ্টেন্স বুলি ক'ব পাৰোঁ। ইণ্ট্ৰগেটিভ চেণ্টেন্সৰ বাক্যবিলাকত সাধাৰণতে শেষত কি হয়, প্ৰশ্নবোধক চিনটো বহে। ইণ্ট্ৰগেটিভ চেণ্টেন্সৰ বাক্যৰ শেষত সাধাৰণতে প্ৰশ্নবোধক চিনটো বহে। তোমালোকে মন কৰিবা, ইণ্ট্ৰগেটিভ চেণ্টেন্সৰ প্ৰশ্নবোধক চিনটো থকাৰ লগে লগে সেইটো গম পোৱা যায় যে সেইটো এটা ইণ্টাৰগেটিভ চেণ্টেন্সৰ বাক্য হয়। হেভ ইউ এ পেন, প্ৰশ্নবোধক চিনটো থাকিব। হুৱেয়াৰ ডু ইউ লিভ, এনেকুৱা ধৰণৰ কুৱেশ্যনবিলাকত সাধাৰণতে কুৱেশ্যন মাৰ্ক থাকে। থাৰ্ডতে আহিলোঁ আমি এতিয়া ইম্পাৰেটিভ চেণ্টেন্সলৈ। যি চেণ্টেন্সে আদেশ, উপদেশ আৰু অনুৰোধ কৰা বুজায়, যি চেণ্টেন্সে আদেশ অৰ্থাৎ অৰ্ডাৰ, উপদেশ অৰ্থাৎ এডভাইচ আৰু অনুৰোধ ৰিকুৱেষ্ট কৰা বুজায়, তেনে বাক্যই হৈছে ইম্পেৰেটিভ চেণ্টেন্স। গতিকে বুজি পালা, যেতিয়া কোনোবা এটা তোমালোকে বাক্য চাবা, সেইটোক চাবা কিবা আদেশ বুজায় নেকি, অৰ্ডাৰ দিছে নেকি, এডভাইচ দিছে নেকি, বা ৰিকুৱেষ্ট কৰিছে নেকি, তেনেকুৱা ধৰণৰ বাক্য যদি থাকে সেইটো আমি ইম্পেৰেটিভ চেণ্টেন্স বুলি ধৰি ল'ব পাৰোঁ। গো দেয়াৰ এট ওৱান্স, এই বাক্যটোত কি আছে, অৰ্ডাৰ দিছে, গো দেয়াৰ এট ওৱান্স। দুই নম্বৰতে আহিলে এডভাইচ দিয়া বাক্য এটা হ'ল অবে ইয়ৰ টিচাৰ। গতিকে বন্ধু বান্ধৱীসকল, এনেকুৱা ধৰণৰ প্ৰশ্ন যদি আহে তোমালোকে গম পাবা যে এইটো এটা ইম্পাৰেটিভ চেণ্টেন্সৰ বাক্য হয়। প্লিজ ৱেইট ফৰ আছ, ৰিকুৱেষ্ট কৰিছে, প্লিজ ৱেইট ফৰ আছ, আমাৰ কাৰণে অকণমান ৰৈ দিয়া, এনেকুৱা ধৰণৰ প্ৰশ্ন আহিব পাৰে, মানে বাক্য আহিব পাৰে, চৰি প্ৰশ্ন নহয়। বাক্যৰ শেষত ফুল ষ্টপ আহে আৰু ছাবজেক্ট ৱৰ্ড ইউ সদায় উজ্জ্বল হৈ থাকে। বন্ধু বান্ধৱীসকল, গুৰুত্বপূৰ্ণ কথা, এই বাক্যটো চাবা তোমালোকে, গো দেয়াৰ এট ওৱান্স, ইয়াত ইউ নাই, তুমি যোৱা বুলি, ইউ গো, ৰাম, নো, নো মেনশ্যন। অবে ইয়ৰ টিচাৰ, তুমি, প্লিজ ইউ অবে ইয়ৰ টিচাৰ, এনেকুৱা ধৰণৰটো নাই, হয়নে নহয়, ইউটো ইয়াত উজ্জ্বল হৈ আছে, প্লিজ ৱেইট ফৰ আছ, আমাৰ কাৰণে ৰৈ দিয়া, ইয়াত তোমালোকৰ দিছে নেকি, ইউ, ইউ প্লিজ ৱেইট ফৰ আছ, ইউটো ইয়াত সদায় উজ্জ্বল হৈ থাকে বুলি কৈছে, এনেকুৱা ধৰণৰ চেণ্টেন্স। ইম্পেৰেটিভ চেণ্টেন্স কাক কয় আমি তেনেহ'লে ফুলকৈ গম পাই গ'লোঁ। এতিয়া আহোঁ আমি এটা অপটেটিভ চেণ্টেন্সলৈ। অপটেটিভ চেণ্টেন্সত যি চেণ্টেন্সে বক্তাৰ ইচ্ছা, আকাংক্ষা বা প্ৰাৰ্থনা প্ৰকাশ কৰে, যি চেণ্টেন্সে ব্যক্তিৰ ইচ্ছা, আকাংক্ষা বা প্ৰাৰ্থনা প্ৰকাশ কৰে,
সেই বাক্যবিলাকেই হৈছে অপটেটিভ সেন্টেন্স মে গড সেভ আস গড ব্লেস ইউ সাধারণতে তোমালোকে মন কৰিবা এনেকুৱা ধৰণৰ বাক্যত মে পৰা আৰম্ভ হয় এম এ ওয়াই মে পৰা আৰম্ভ হয় আৰু শেষত ফুল ষ্টপ বহে গতিকে বন্ধু বান্ধৱীসকল অপটেটিভ সেন্টেন্স মানে কি গম পালো আকাংক্ষা থাকিব পাৰে ইচ্ছা থাকিব পাৰে মই তোমালোকৰ যোৱাৰ খুব ইচ্ছা আছে তোমাক ভগৱানে ভালে কুশলে ৰাখক তোমালোকে জয় লাভ কৰা এনেকুৱা ধৰণৰ বাক্যবিলাক সাধাৰণতে অপটেটিভ সেন্টেন্স হয় তাৰ পাছতে আহিলে শেষৰটো সেন্টেন্স এক্সক্লেমেটৰী সেন্টেন্স এক্সক্লেমেটৰী সেন্টেন্স যি সেন্টেন্সে মনৰ কোনো আবেগ বা উৎসাহ প্ৰকাশ কৰে মনৰ আবেগ বা উৎসাহ প্ৰকাশ কৰে রিপ রি ফুরে জিকিলো কি জয় এইটো বাক্য এক্সক্লেমেটরি সেন্টেন্স হব পারে এনে বাক্য সাধারণত হোয়াট হাউ রে আরম্ভ করে এনে বাক্য সাধারণত হোয়াট হাউ রে প্রশ্ন উৎকণ্ঠিত মানে একদম পুরা উৎকণ্ঠা থাকে ইহত মানব আবেগ থাকে পুরা ইমোশনাল এনেকুৱা ধরনের বাক্যবিল সাধারণত এক্সক্লেমেটরি সেন্টেন্স হয় ইয়াত বিস্ময়সূচক চিহ্ন তোমালোকে এটা বিস্ময়সূচক চিহ্ন দেখিব এনেকুৱা দাড়ির তলত দত এটা থাকিব এই বাক্য চিহ্নটো যেটা থাকে তোমালোকে গম পাওঁতে সেই এক্সক্লেমেটরি সেন্টেন্স হয় এক্সক্লেমেটরি এক্সক্লেমেশন মার্ক বলে কয় সেই মাচিনটা যেটা থাকে তোমালোকে অটোমেটিক গম পাই যাব যে এক্সক্লেমেটরি সেন্টেন্স হয় গতিকে বন্ধু বান্ধবীসকল আমি কিছুমান চিহ্ন বা শব্দ প্রয়োগের যোগেদি কেনেধরণে একোটা বাক্য চিনাক্ত করব পাৰি সেই সম্পর্কে গম পালাম অর্থাৎ আমি একোটা সেন্টেন্স কি সেন্টেন্স হয় পাঁচ প্রকারের সেন্টেন্সর ভিতর অ্যাসার্টিভ সেন্টেন্স ইন্টারোগেটিভ সেন্টেন্স ইম্পারেটিভ সেন্টেন্স অপটেটিভ সেন্টেন্স আর এক্সক্লেমেটরি সেন্টেন্সর ভিতর কোনটো সেন্টেন্স হয় সেই সম্পর্কে সম্পূর্ণ জ্ঞান লাভ করলো গতি অহাতো ভিডিওত মই সেন্টেন্স ভয়েস সেন্সর ওপর ভিডিও বনাম গতি তোমালে নিশ্চয় চাবা আর চ্যানেলটি সাবস্ক্রাইব করে রাখি দেবা গতি আজিলে আহো ধন্যবাদ।